নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজি এইটো ভিডিঅ'ত আলোচনা কৰিম জেনেৰেল নলেজৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আলোচনা কৰিম আৰু আপোনালোকে যদি কুৱেশ্যনটো এনচাৰ জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে আৰু ডেছক্ৰিপশ্যনত মই পি ডি এফ লিংকটো দি থৈছোঁ আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব চ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম কুৱেশ্যনটোত আছে হু ৱাজ দ্য ফাউণ্ডাৰ অৱ দ্য ইণ্ডিয়ান এছিয়েচন ভাৰতীয় সংস্থাৰ প্ৰতিষ্ঠাপক কোন আছিল এটা অপশ্যনকেইটা দিয়া আছে দাদা ভাই নাৰজী বাল গংগাধৰ তিলক সুৰেন্দ্ৰ নাথ বেনাৰ্জী এ অ' হিউম ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন নাম্বাৰ চি সুৰেন্দ্ৰ নাথ বেনাৰ্জী ভাৰতীয় সংস্থাপৰ প্ৰতিষ্ঠাপক আছিল সুৰেন্দ্ৰ নাথ বেনাৰ্জী অপশ্যন নাম্বাৰ চি টো হৈছে ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ টু দ্য ফাৰ্ষ্ট ইণ্ডিয়ান লিডাৰ টু আণ্ডাৰ গো ইম্প্ৰিছ মেণ্ট ৱাজ কাৰাবাস ৰখা প্ৰথম ভাৰতীয় নেতা কোন আছিল এটা অপশ্যনকেইটা দিয়া আছে অপশ্যন এত দিয়া আছে শ্ৰী ভিজাৰা ঘাবাচাৰী অপশ্যন বিত দিয়া আছে বি জি তিলক অপশ্যন চিত দিয়া আছে বিপিন চন্দ্ৰ পাল অপশ্যন ডিত দিয়া আছে দাদাভাই নাৰজী ইয়াৰ শুদ্ধটোৰটো হৈছে অপশ্যন নাম্বাৰ এ চি ভিজাৰা ঘাবাচাৰী অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধটোৰ কাৰাবাস ৰখা প্ৰথম ভাৰতীয় নেতা তেওঁ আছিল নেক্সট কুৱেশ্যনত গৈছোঁ ফাৰ্ষ্ট ইণ্ডিয়ান টু ইউজ দ্য ৱৰ্ড স্বৰাজ স্বৰাজ শব্দটো ব্যৱহাৰ কৰা প্ৰথম ভাৰতীয় কোন আছিল অপশ্যনকেইটাত এয়া আছে ৰাজা ৰামমোহন ৰয় মহাত্মা গান্ধী বাল গংগাধৰ তিলক স্বামী বিবেকানন্দ ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি বাল গংগাধৰ তিলক চৰা শব্দটো ব্যৱহাৰ কৰা প্ৰথম ভাৰতীয়জন হৈছে বাল গংগাধৰ তিলক অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নম্বৰ ফ'ৰ অল ইণ্ডিয়া হৰিজন সংঘ ৱাজ এষ্টাব্লিছ বাই মহাত্মা গান্ধী ইণ্ডা ইয়েৰ কিমান চনত মহাত্মা গান্ধীয়ে অল ইণ্ডিয়া হৰিজন সংঘ প্ৰতিষ্ঠা কৰিছিল ইয়াতে অপশ্যনকেইটা দিয়া আছে নাইণ্টিন থাৰ্টি ফাইভ নাইণ্টিন থাৰ্টি টু নাইণ্টিন টুৱেণ্টি নাইণ্টিন টুৱেণ্টি টুৱেণ্টি ছেভেন আৰু আপোনালোকে যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি নাইনটিন থাৰ্টি টু মহাত্মা গান্ধীয়ে অল ইণ্ডিয়া হৰিজন সংঘ প্ৰতিষ্ঠা কৰিছিলে ঊনৈছশ বত্ৰিছ চনত প্ৰতিষ্ঠা কৰিছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ ইন হুইচ প্লেচ ডিট সত্যাগ্ৰহ ফাৰ্ষ্ট ষ্টাৰ্টেড বাই মহাত্মা গান্ধী ছ' কোন ঠাইত সত্যাগ্ৰহ প্ৰথমে মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিল অপশ্যনকেইটা দিয়া আছে দেলহী কলকাতা বাৰোদা চম্পৰণ ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ ডি চম্পৰণ হত্যাগ্ৰহ প্ৰথমে মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিলে চম্পৰণত আৰম্ভ কৰিছিলে অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধটোৰ কুৱেশ্যন নাম্বাৰ ছিক্স হু ৱাজ দ্য ফাৰ্ষ্ট টু এড্ৰেছ মহাত্মা গান্ধী এজ দ্য ফাদাৰ অফ নেশ্যন মহাত্মা গান্ধীক ৰাষ্ট্ৰৰ পিতা বুলি সম্বোধন কৰা প্ৰথমজন কোন আছিল ইয়াতে অপশ্যনকেইটা দিয়া আছে সুভাষ চন্দ্ৰ বোষ ৰবীন্দ্ৰনাথ টেগৰ বি জি তিলক জে এল নেহেৰু জৱাহৰলাল নেহেৰু ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ এ সুভাষ চন্দ্ৰ বোষ মহাত্মা গান্ধীক ৰাষ্ট্ৰৰ পিতা বুলি সম্বোধন কৰা প্ৰথমজন আছিল সুভাষ চন্দ্ৰ বোষ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ছেভেন দণ্ডি মাৰ্চ ৱাজ বিগেন অন দ্য ডেট অফ দাণ্ডি মাৰ্চ কেতিয়া আৰম্ভ হৈছিল এটা অপশ্যনকেইটা দিয়া আছে টুৱেল্ভ মাৰ্চ নাইণ্টিন থাৰ্টি ফিফটিন মাৰ্চ নাইণ্টিন টুৱেণ্টি এইট ফিফটিন এপ্ৰিল নাইনটিন থাৰ্টি টু থাৰ্টি মাৰ্চ নাইণ্টিন থাৰ্টি টু ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ এ দণ্ডি মাৰ্চ আৰম্ভ হৈছিলে বাৰ মাৰ্চ নাইণ্টিন থাৰ্টিত বাৰ মাৰ্চ মাৰ্চ ঊনৈছশ ত্ৰিছ চনত আৰম্ভ হৈছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট হুইছ ফাৰ্ম এষ্টাব্লিছ বাই মহাত্মা গান্ধী ইন নাটাল চাউথ আফ্ৰিকা দক্ষিণ আফ্ৰিকাৰ নাতালত মহাত্মা গান্ধীয়ে স্থাপন কৰা কোনখন ফাৰ্ম ইয়াতে অপশ্যনকেইটা দিয়া আছে ফনেক্স ফাৰ্ম টল ষ্টয় ফাৰ্ম চাবামতী আশ্ৰম নন অৱ দ্য এব'ফ ইয়াৰ শুদ্ধটো ৰৈছে অপশ্যন নাম্বাৰ এ কনিক্স ফাৰ্ম অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধটোৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ নাইন হু ইজ দ্য কনচিডাৰ্ড এজ দ্য চিফ আৰ্কিটেক্ট অফ তাজমহল কাক তাজমহলৰ মুখ্য স্থপতি হিচাপে গণ্য কৰা হয় এয়া অপশ্যনকেইটা দিয়া আছে মীৰ আব্দুল্লা আব্দুল কাৰিম অপশ্যন বিত দিয়া আছে আহমেদ লাহাৰি অপশ্যন চিত দিয়া আছে মাক্ৰামত খান অপশ্যন ডিত দিয়া আছে উস্তাদ ইছা ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ বি আহমেদ লাহউৰী অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধটোৰ কুৱেশ্যন নম্বৰ টেন নাম্বাৰ অৱ ইয়াৰ্চ ৰিকোৱাৰ্ড টু বইল তাজমহল তাজমহল নিৰ্মাণৰ বাবে প্ৰয়োজনীয় বছৰৰ সংখ্যা এটা অপশ্যনকেইটা দি আছে টুৱেণ্টি টু ইয়েৰ্ছ টুৱেণ্টি ছিক্স ইয়েৰ্ছ এইট্টিন ইয়েৰ্ছ টুৱেলভ ইয়েৰ্ছ ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ এ টুৱেণ্টি টু ইয়াৰ্ছ তাজমহল নিৰ্মাণৰ বাবে প্ৰয়োজনীয় বছৰৰ সংখ্যা বাইছ বছৰ লাগিছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ইলেভেন হু ৱাজ দ্য ইংলিছ এম্বেচেডৰ হু গেট পাৰ্মিশ্যন ফ্ৰম জাহাংগজীৰ টু বই লে ফেক্টৰী ফৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ছ' ইয়াতে দিছে যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ বাবে কাৰখানা নিৰ্মাণৰ বাবে জাহাংগীৰৰ পৰা অনুমতি লাভ কৰা ইংৰাজ ৰাষ্ট্ৰদূত কোন আছিল এটা অপশ্যনকেইটা দিয়া আছে থমাছ ৰয় উইলিয়াম হকিনছ এডৱৰ্ড টেৰী নন অৱ নন অৱ দ্য এব'ভ ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ এ থমাছ ৰ অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধটোৰ নেক্সট কুৱেশ্যন মংগল পাণ্ডে ৱাজ এ চেপয়েট মংগল পাডে এজন চিপাহী আছিল ইয়াতে অপশ্যনকেইটা দিয়া আছে থাৰ্টি ফ'ৰ্থ বেংগল নেটিভ ইনফেণ্ট্ৰি অপশ্যন বিত দিয়া আছে মাদ্ৰাছ লাইট কেভেলৰী অপশ্যন চিত দিয়া আছে ফিফ্থ ৰয়েল গোৰ্খা ৰাইফল অপশ্যন ডিত দিয়া আছে নন অফ দ্য এব'ভ ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ থাৰ্টি ফ'ৰ্থ বেংগল নেটিভ ইনফেণ্ট্ৰি অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধটোৰ কুৱেশ্যন নম্বৰ থাৰ্টিন হুইছ ওৱান ইজ দ্য ফাৰ্ষ্ট ফ'ৰ্ট কনষ্ট্ৰাক্টেড বাই দ্য ব্ৰিটিছ ইন ইণ্ডিয়া কোনটো ভাৰতত ব্ৰিটিছৰ দ্বাৰা নিৰ্মাণ কৰা প্ৰথমটো ফৰ্ট ইয়াতে অপশ্যনকেইটা দিয়া আছে ফৰ্ট উইলিয়াম ফৰ্থ এছ টি জৰ্জ অপশ্যন চিত দি আছে ফ'ৰ্থ এছ টি এঞ্জিল' অপশ্যন ডিত দি আছে ফ'ৰ্থ এছ টি ডেভিড ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি ফ'ৰ্থ এছ টি জৰ্জ অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টিন দ্য ছেকেণ্ড বেটুল অফ পানীপথ ফিফটিন ফিফটি ছিক্স ফট বিটুইন পানীপথৰ দ্বিতীয় যুদ্ধ পোন্ধৰশ ছাপন্ন চনত কাৰ মাজত সংঘটিত হৈছিল ইয়াতে অপশ্যনকেইটা দিয়া আছে বাবৰ এণ্ড লডি মাৰাঠা এন দোৰাণী অপশ্যন চিত দি আছে আকবৰ এন হিমু অপশ্যন ডিত দিয়া আছে মোগল এণ্ড ব্ৰিটিছ ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ চি আকবৰ এণ্ড হেমু অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নম্বৰ ফিফটিন হু ৰোড দ্য বায়গ্ৰাফী অৱ আকবৰ আকবৰনামা বুক অফ আকবৰ কোনে আকবৰৰ জীৱনী লিখিছিল আকবৰনামা আকবৰৰ কিতাপ ইয়াতে অপশ্যনকেইটা দিয়া আছে আবুল ফাজেল শ্বেখ মোবাৰাক অপশ্যন চিত দিয়া আছে আবেদ আল কুৱ কুদিৰ বাদা উনি অপশ্যন ডিট দি আছে আব্দুল হামিদ লাহাৰি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ আবুল ফাজল অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ ধন্যবাদ আজি এইকেইটা আছিলে কৈছন আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ